মই বৰ্তমান উপস্থিত আছো সামগ্ৰী সমষ্টিত আৰু সামগ্ৰী সমষ্টিত যিহেতু আজি উপনিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ যি অনুষ্ঠান আছে এই অনুষ্ঠানত আজি সংগ দিছে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি আৰু লগতে জয়ন্ত মল্ল বৰুৱা বিমল বৰাকে যুক্ত কৰি যথেষ্ট সংখ্যক নেতা ইয়াত উপস্থিত হৈছে মন্ত্ৰী বিধায়ক ইয়াত উপস্থিত হৈছে আৰু সুন্দৰকৈ ইয়াতে এক জনসমূহ পৰিণত হৈছে তুলে দকৰে সকলো ইয়াতে ব্যৱস্থা কৰা হৈছে আমি দেখুৱাম ক'ত ৰাস্তাৰ পৰিৱেশ দেখুৱাম ইয়াত শাক বজাই আছে মানে চুল বজাই আছে এক সাংঘাতিক পৰিৱেশ সুন্দৰ পৰিৱেশ ইয়াত আজি দীপুৰঞ্জন শৰ্মাক লৈ পেলাই ইয়াৰ পৰা এই সমৰ্থকসকল আগবাঢ়ি যাব আৰু সংগ দিব ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি এই জয়ন্ত মল্ল বৰুৱা কেশৱ মহন্ত বিমল বৰাকে আদি কৰি এই বিভিন্নজন ইয়াতে মন্ত্ৰী বিধায়ক আহি উপস্থিত হৈছে আমি আগুৱাই যাম কি ধৰণে সজাই পৰাই তোলা হৈছে এই যিখন বাহনত দীপুৰঞ্জন শৰ্মাই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব আমাৰ লগত ব্ৰহ্মপুৰ সমষ্টিৰ যিগৰাকী বিধায়ক আছে বিধায়কগৰাকীৰ কাষলৈ মই যাব বিচাৰিম আৰু চাওক আমি কেমেৰাত অকণ যদি দেখুৱাব পাৰোঁ যিমান দূৰলৈকে অসংখ্য গাড়ী যথেষ্ট জনসমুদ্ৰত পৰিণত হৈছে কি ক'ব আজি আপুনি উপস্থিত থাকিব ভৱেশ কলিতা ডাঙৰীয়া জয়ন্ত মল্ল বৰুৱা সকলো ইয়াত উপস্থিত আছে আপুনি নিজে এই সমষ্টিৰ বিধায়ক হৈ পেলাই আপোনাক কেনেকুৱা লাগিছে আৰু দীপুৰঞ্জন শৰ্মাৰ হৈ মনোনয়ন দিবলৈ যাব কেনেকুৱা চাওক দীপুৰঞ্জন শৰ্মা ডাঙৰীয়াৰ মনোনয়ন এখন দীপুৰঞ্জন শৰ্মা ডাঙৰীয়াৰ মনোনয়নে নহয় ভাৰতীয় জনতা পাৰ্টীৰ আৰু চামগুৰি সমষ্টিৰ ৰাইজৰ মৰম আৱেগ আৰু এইটো পৰিৱৰ্তনৰ জোৱাৰ কাৰণ নহ'লে গোটেই ৰাইজ স্বতঃফুটভাৱে ওলাইছে হাজাৰ হাজাৰ লোক আৰু এই চামগুৰিৰ লোক কোনো আমি কোনো বটদ্ৰৱাৰ পৰা ধিঙৰ পৰা ৰূপহীৰ পৰা লোক অনা নাই প্ৰত্যেকজনক আপোনালোকে সুধি চাওক ইয়াত যি আহিছে প্ৰত্যেকজন চামগুৰিৰ ভোটাৰ আৰু চামগুৰিৰ প্ৰতিটো পঞ্চায়তৰ পৰা হাৰ আহিছে এওঁলোক এইকাৰণেই ওলাই আহিছে এওঁলোকে পৰিৱৰ্তন বিচাৰিছে এটা পৰিয়ালতন্ত্ৰ এটা পৰিয়ালৰ ৰাজনীতিত তেওঁলোকে থাকিব বিচৰা নাই ৰাইজৰ লগত সমাজৰ লগত উন্নয়নৰ লগত থাকিব বিচাৰিছে দেখিবলৈ পোৱা গৈছে আজি যথেষ্ট সংখ্যক বিধায়ক মন্ত্ৰী কোন কোন আহিছে চাওক প্ৰথম কথা আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আহিছে আমাৰ লগতে আমাৰ কেইবাজনো সাংসদ আহিছে দিলীপ শইকীয়া ডাঙৰীয়া ৰামেশ্বৰ তেলী ডাঙৰীয়া কামাখ্যা তাছা ডাঙৰীয়া কেইবাজনো মন্ত্ৰী আহিছে কেশৱ মহন্ত ডাঙৰীয়া আহিছে অসম গণ পৰিষদৰ বিমল বৰা ডাঙৰীয়া মন্ত্ৰী আহিছে পীযুষ হাজৰিকা ডাঙৰীয়া মন্ত্ৰী আহিছে জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আহিছে প্ৰায় গোটেইকেইজন মন্ত্ৰীয়ে প্ৰায় আহিছে সকলোৱে দীপুৰঞ্জন শৰ্মা ডাঙৰীয়াক মৰমেৰে অন্তৰৰে বিচাৰিছে আৰু আশীৰ্বাদ দিবৰ কাৰণে আহিছে মই নিশ্চিতভাৱে এয়া বিধায়কৰ মন্তব্য আছে আমি দেখুৱাম আৰু পৰিৱেশ দেখুৱাম চাওক কি ধৰণে সুসজ্জিত কৰি তুলিছে এই বাহনসমূহ আৰু এই বাহনতে দীপুৰঞ্জন শৰ্মাৰ লগতে ৰাজ্যিক সভাপতি ভৱেশ কলিতা জয়ন্ত মল্ল ডাঙৰীয়া বা ৰামেশ্বৰ তেলী ডাঙৰীয়া কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া সকলো আহি বৰ্তমান এই চামগুৰিত উপস্থিত হৈছে আৰু কিছু সময়ৰ পাছতে ইয়াৰ পৰা তেওঁলোকে ৰেলী কৰি নিৰ্বাচনী বিষয়া কাৰ্যালয়ত গৈ পেলাই তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব আমি দেখুৱাই আছোঁ পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকসকলক ইয়াত চাওক আচলতে এক জনসমুদ্ৰত পৰিণত হৈছে যথেষ্ট সংখ্যক লোকৰ ইয়াত সমাগম হৈছে ঢোলে ডগৰে ঝুমুৰ ঢাক বজাই ইয়াত সকলোকে আদৰি নিয়াৰ ব্যৱস্থা কৰিছে আমি দেখুৱাই আছোঁ পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকসকলক চাওক সমষ্টি কি আপোনাৰ সমষ্টি আমাৰ কলিয়াবৰ সমষ্টি চামগুৰি নে কি চামগুৰি এইবাৰ কেনেকুৱা বিচাৰে আপোনালোকে সাধাৰণ জনতা হিচাপে কেনেকুৱা বিচাৰে সাধাৰণ জনতা হিচাপত মানে আমি পৰিৱৰ্তন বিচাৰিছোঁ মই ডিব্ৰুজানৰ ল'ৰাটো ভাল ভাল ল'ৰা পাইছে তেওঁক যদি জিকাব পাৰোঁ আমি ৰাইজে জিকাই বহুত এটা কাম ৰখিবৰ পৰা বেছি কাম কৰিবলৈ তেওঁ আমি আশা কৰিছোঁ এইবাৰ ৰাইজে কিহৰ স্বাৰ্থত আচলতে এনেধৰণে ওলাইছে আজিতো জনসমুদ্ৰত পৰিণত স্বাৰ্থক মানে ধৰি লওক কংগ্ৰেছে মিছা কথা কয় বহুত এইটো কৰিম সেইটো কৰিম অনুদান দিয়ে যদি ঘৰ এটা দিলে 10,000 টকা 20,000 টকা দি পেলাই ঘৰখন ল'ব লাগে আমাৰ বিজেপিত 1 পইচা দিব নালাগে বিনা পইচাত ঘৰ পাইছে বিনা পইচাত অৰুণাচল পাইছে পায় এইটো কাৰণে আমাৰ পৰিৱৰ্তন ৰাইজে বিচাৰি আছে 25 বছৰৰ ওপৰতো ৰাজত্ব কৰিলে কংগ্ৰেছে সামগ্ৰী সমষ্টি উন্নয়ন কেন কৰিছে হেৰি 1200 ই ঘৰ ইটা দিছে এতিয়া 5-7 বস্তা ঘৰ যিটো ঘৰ দিছে কংগ্ৰেছৰ দিনত গৰু বান্ধিবলৈ ভয় কৰে ইটাকেইটা পৰি গৰু মৰি যাব নেকি ভয় কৰে মানুহ থকাৰ বাদ দিয়ক গৰু বান্ধিবলৈ এতিয়া দিনত ভয় কৰে আৰু বিজেপিৰ দিনত যিকেইটা ঘৰ দিছে বৰীয়া ঘৰ কোনো ক'ব নোৱাৰে চৰকাৰে দিয়া বুলি তেনেকুৱা ঘৰ মনাই আছে ৰাইজে মানে আশা কৰিছে এইবাৰ বিজেপি যাব বুলি চবেই আশা কৰিছে দিম বুলি প্ৰতিশ্ৰুতি দিছে হা বোলে এইখন দল আমাৰ লাগে আৰু মানে ডিব্ৰুগড়ত যিখন ল'ৰাটোজন ভাল বৰদেউতাৰ ল'ৰা হয় এইটো আমি হেৰি মানে পাইছোঁ যে তেওঁলোকে আমাৰ ভাগ্য ভাল আৰু এই চামগুৰি সমষ্টিৰ
পার্থী দীপ্রঞ্জন শর্মা ইতিমধ্যে দীপ্রঞ্জন শর্মায় যথেষ্ট সংখ্যক সমর্থকক লৈ পেলাই আগবাহিছে মনোনয়নৰ বাবে ভাৰতীয় জনতা পার্টিৰ এই সকল লোক আৰু যথেষ্ট সংখ্যক সমর্থক আছে মই পিজু সাজৰিকা আছে মই পিজু সাজৰিকাৰ মন্তব্য লৈ পেলাই চেষ্টা গাড়ি যেহেতু অলপ দ্রুতগতিত আগবাহিবলে ধৰিছে অলপ অসুবিধাৰ সন্মুখীন হৈছে আমি দেখুৱাই আছো তথাপিও সংগ দিয়া লোকসকল সকলো এই বাহনখনতে আছে রাইজৰ সমাগম ঘটিছে সকলো আহিছে জাতি বর্ণ ধর্ম নির্বিশেষে সকলো ব্যক্তি আহি এই ৰেলীত অংশগ্রহণ করেছে এগারী আইতায় উরুলি দি সম্বোধন জানাইছে চাওক আমি দেখুৱাই আছো এয়া পরিবেশ আমি দেখুৱাই আছো চামগুৰিৰ পৰা চামগুৰিৰ পরিবেশ আমি দেখুৱাই আছো এয়া সকলো আজি মনোনয়ন পত্র দাখিলে অনুষ্ঠানত অংশগ্রহণ করে দীপ্রঞ্জন শর্মাক উৎসাহিত করা পরিলক্ষিত হয়েছে ইতিকেলগে দীপ্রঞ্জন শর্মাক উৎসাহিত করার মানসেরে আগবাহিছে কেইবাখনো বাহন সজাই পৰা আনিছে এইফালে লানি নিচিগা সুদ আচলতে জনসমুদ্ৰত পৰিণত হৈছে এয়া সামগ্ৰী পৰিবেশ আমি দেখুৱাই আছো আৰু কিছু সময়ৰ পাছতে নগাঁও জিলাৰ যি নিৰ্বাচনী বিষয়া কাৰ্যালয় আছে সেই কাৰ্যালয়ত গৈ পেলাই মনোনয়ন পত্ৰ দাখিল কৰিব দীপ্রঞ্জন শর্মাৰ এই মনোনয়ন পত্র দাখিল অনুষ্ঠানত অংশগ্রহণ করেছে যথেষ্ট সংখ্যক লোকে আৰু শাসনাধিষ্ঠ চৰকাৰখনৰ বহু মন্ত্রী বিধায়ক আহি ইয়াত উপস্থিত হওয়া পরিলক্ষিত হয়েছে হয় আমি দেখুৱাই আছো লাহে লাহে গাড়ী গতি আৰম্ভ কৰিছে যথেষ্ট সংখ্যক যানজট আচলতে ক'ব লাগিব বহু লোকৰ সমাগম হৈছে আমি দেখুৱাই আছো এই পৰিৱেশ চাওক সামগ্ৰীৰ পৰা পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকসকলক এক জনসমূহ বুলি ক'ব লাগিব আচলতে সামগ্ৰীত নেদেখা এক পৰিৱেশ আজি যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছে সকলো লোকে আহি ইয়াত উপস্থিত হৈ পেলাই দীপ্রঞ্জন শর্মাক উৎসাহিত কৰাৰ লগতে আজি যি মনোনয়ন পত্র দাখিলৰ যি কৰ্ম আছে সেই কৰ্মত অংশগ্ৰহণ কৰিছে আমি দেখুৱাই আছো পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকসকলক আমি দেখুৱাই আছো চাওক গাড়ীৰ যথেষ্ট দেখুৱাই আছো ইয়াৰ সামগ্ৰীৰ পৰিৱেশ সামগ্ৰী সমষ্টিত এনেকুৱা আমি কেতিয়াও দৃশ্য দেখা নাই জাতি বর্ণ ধর্ম নির্বিশেষে যুব প্রজন্ম মহিলা রাইজ সচেতন রাইজ আজি ভারতীয় জনতা পার্টি অসম গণ পরিষদের মিত্রজোঁটৰ প্রার্থী হিসাবে মোক সমর্থন দিবলৈ ওলাই আহিছে আজি এই বিশাল শোভাযাত্রায় আজি এইটো ইতিমধ্যে ঘোষিত কৰিছে যে আগন্তুক যি নির্বাচন এই নির্বাচনত আমার বিজয় ইতিমধ্যে সম্পূর্ণ হয়েছে আনুষ্ঠানিকতাহে বাকি আছে মূর প্রতি যে আস্থা আর মরম সমগ্র রাইজর সমূহ আমার নেতৃত্বর মানে নেতৃত্বকো মোর শ্রদ্ধা আর কৃতজ্ঞতা জানাইছো আর নেতৃত্বক এটা কথাই কম আপনার মূর প্রতি যে বিশ্বাস এই বিশ্বাস মানে অথলে যাব নিদো 101% যদি সামগ্রী এইবার আমি বিজয় সাব্যস্ত করি আর এয়া বঙ্গাইগাঁওর দৃশ্য বঙ্গাইগাঁওর লোকপটলর প্রার্থী দীপ্তিময়ী চৌধুরী ইতিমধ্যে বহু সংখ্যক সমর্থকক লগত লৈ মনোনয়ন পত্র দাখিল করবেন কিন্তু নির্বাচনী জেলা বিষয়ার কার্যালয় উপস্থিত হয়েছেহি যদিও বতৰ প্ৰতিকূল যদিও বহু সংখ্যক সমর্থকক লগত লৈ পেলাই এইদরে রেলি করে আহি পেলাই মনোনয়ন পত্র দাখিল কৰিবলৈ আহিছে লোকপটলর প্রার্থী দীপ্তিময়ী চৌধুরী আনহাতে সামগ্রী সমষ্টির প্রার্থী দীপ্রঞ্জন শর্মায় বহু সমর্থকক লগত লৈ মনোনয়ন পত্র দাখিল কৰিবলৈ গৈ থকাৰ দৃশ্য ইতিমধ্যে দেখিবলৈ পাইছে আপোনালোকে আৰু যিহেতু আজি পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিনত সামগ্ৰী সমষ্টিৰ প্ৰাৰ্থী দীপ্রঞ্জন শর্মাই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ ইতিমধ্যে বহু সমৰ্থকক লগত লৈ আহিছে আৰু আনহাতে বঙাইগাঁৱৰ প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰীয়ে বহু সমৰ্থকক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহি থকাৰ দৃশ্য আপোনালোকে দেখিবলৈ পাইছে ৰাইজৰ যিটো উৎসাহ বিশেষকৈ আমাৰ দলীয় সতীৰ্থ আৰু
সামগ্রী বাকি রাইজৰ যেটো উৎসাহ সেই উৎসাহৰ পৰা আমি নিশ্চিত যে দীপলৰঞ্জন শর্মাডাঙৰিয়া বিপুল ভোটৰ ব্যৱধানত বিজয়ী হ'ব বিৰোধী পক্ষৰ মানুহৰ মাজত যেটো হতাশা দেখা গৈছে যি ধৰণৰ বিভিন্ন ধৰণৰ ঘটনা সংঘটিত কৰা দেখা গৈছে তাৰ পৰা বুজা যায় যে তেখেতসকল হতাশাত আছে আৰু এই হতাশাৰ প্ৰয়োজন আছে এইকাৰণে যে সামগ্রী বাকি রাইজে যোৱা প্ৰায় আঢ়ৈটা দশক মোটামুটি এজন চৈৰাচাৰি শাসনৰ দলত আছিলে এতিয়া সকলোৱে বিচাৰিছে যে এনেকুৱা শাসকৰ অধীনৰ পৰা ওলাই যাতে আৰু বাদশাহৰ তললৈকে যাব নালাগে গতিকে আগতে এজনৰ তলত আছিল এতিয়া তেওঁৰ বাদশাহৰ তলত যাতে যাব নালাগে তাৰ কাৰণেও ৰাইজ এবাৰ সজাগ হৈছে আৰু মই ভাবোঁ যে দীপলৰঞ্জন শর্মাৰ দৰে এজন খুব সাধাৰণ মানুহৰ লগত সদায় লগ লাগি থকা তেনেকুৱা এজন নেতাক এই সমষ্টিৰ পৰা নেতৃত্ব দিয়াৰ সুযোগ দিবই।